নমস্কাৰ ৰূপজ্যোতি ষ্টিপছেল আপোনাক স্বাগতম জনাইছো আজি আমি কথা পাতিম মেডিকেল যেতিয়া আপোনালোকে জিবলৈ যাব এসএসসি জিডি কি বস্তু খাই যাব লাগে বা কি বস্তু খাব নালাগে যথেষ্ট লৰাই মেছেজ কৰি আছিলে কমেন্ট কৰি আছিলে যে আমি অ্যালকোহল খাই যাওঁ যদি বা মদ খাই যাওঁ যদি বা বিয়েৰ খাই যাওঁ যদি কিবা হ'ব নেকি আগদিনাখন যদি বিয়েৰ খাওঁ এনেকুৱা দুটা ঘটনা হৈছিলে যাৰ কাৰণে তেওঁলোকৰ অ্যালকোহল ধৰা পৰিছিল আৰু পিছত তেওঁলোকৰ কি কৰিলে গম নাপাওঁ কিন্তু ৰিমেডিকেল হয়তো তেওঁলোকক দিব পাৰে সেইটো কাৰণে এনেকুৱা ধৰণৰ ভুল আপোনালোকে নকৰিব প্ৰথম অৱস্থাতে মই সেইটো আপোনালোকক কৈ দিছোঁ আৰু ছেকেণ্ড কথা যদি আপোনালোকে তাতে পায় যদি আমাৰ গৰম এতিয়াতো গৰম চলি আছে এতিয়া যদি মেডিকেল হয় তেন্তে আপুনি নাৰিকলৰ পানী খাব পাৰে ডাব নাৰিকলৰ পানী আপোনালোকে খাব পাৰে আৰু নিজৰ দেহাটো ঠাণ্ডা কৰিবৰ কাৰণে আৰু বেলেগ কোনো ধৰণৰ টেবলেট ইউজ নকৰিব বা মেডিচিন ইউজ নকৰিব যিহেতু তেজ পৰীক্ষা কৰিব তেজত হয়তো ধোঁৱা পৰি যাব পাৰে আৰু যদি কাৰোবাৰ কিবা বেমাৰ হৈ আছে এতিয়াও সময় আছে এতিয়া ঠিক কৰি লওক আৰু তাতে গৈ যাতে ভেজালটো নহয় প্ৰথম কথা তেজৰ তেজ পৰীক্ষা যিহেতু কৰিব পেচাব পৰীক্ষা যিহেতু কৰিব আপুনি যিটো বস্তু খাব সেইটো বস্তু পেচাবৰ দ্বাৰা বা ধৰা পৰি যাব মদটো খালে পেচাবত ধৰা পৰিব আৰু সেইটো কাৰণে এই ভুলটো আপোনালোকে আগদিনাখন ৰাতি নকৰিব যথেষ্ট ল'ৰাই কি হয় তাতে গৈ বহুত মানুহ লগ পায় পিছত পাৰ্টি কৰে মদ খাওঁ একো নহয় আপুনি পাছ কৰি অহাৰ পিছত খাওক কোনো ডাউট একো নহয় আপোনাৰ কিন্তু পাছ নকৰালৈকে মেডিকেল কমপ্লিট নোহোৱালৈকে আপোনালোকে কোনো ধৰণৰ মাদক দ্ৰব্য কোনো ধৰণৰ নিচাজাতীয় দ্ৰব্য সেৱন নকৰিব একোৱেই নকৰিব সেইকেইদিন দুদিন তিনিদিন অকণমান ধৈৰ্য ধৰক তাৰপিছত আপোনাৰ যদি মন যায় কিবা যদি কৰিব মন আছে তেন্তে কিবা এটা কৰিব পাৰে আৰু এনেও আপোনালোকে যদি ফৌজত জইন কৰিম বুলি ভাবি আছে মিলিটেৰীত যদি জইন কৰিম বুলি ভাবিছে ফেমিলি জইন কৰিম বুলি ভাবিছে মদটো আপোনালোকে বাদ দিবই লাগিব মদ খাই কোনো কাৰণতে আপোনালোকে ডিউটি কৰিব নোৱাৰে মদটো কোন জেগাত খোৱা হয় য'ত বহুত বেছি ঠাণ্ডা তাতে ৰাম দিয়া হয় যাতে বডিটো হিট হৈ থাকে আৰু গৰম এলেকাত আপোনালোকে মদ খাই মৰিলে হ'ব গৰমত আপুনি যদি মদ খাই ডিউটি কৰিব যায় আপোনাৰ নিজৰে দেহৰ ক্ষতি হ'ব সেইটো কাৰণে ঠাণ্ডা জেগাত আপোনালোকে আগৰ পৰা বহুতে চলি আছিলে যে ফৌজত গ'লে মানুহে মদ খাই ফৌজত গ'লে নিচা কৰে তেনেকুৱা কোনো কথা নাই যিবিলাকে হাৰ্ড এলেকাত ডিউটি কৰে বৰফত যেতিয়া ডিউটি কৰিব নিজৰ বডিটো হিট কৰি ৰাখিবৰ কাৰণে তেওঁলোকে অকণমান ড্ৰিংকছ কৰে আৰু চৰকাৰে পইচা দিয়ে সেইটো কাৰণে কিন্তু আপুনি গৰম এলেকাত যদি মদ খাই ডিউটি কৰিব যায় নিজৰ ক্ষতি হ'ব আৰু যিবিলাক হাৰ্ডশ্বিপ এলেকা আছে সেই হাৰ্ডশ্বিপ এলেকাত আপোনালোকে কেতিয়াও মদ খাই ডিউটি কৰিব নোৱাৰে যিহেতু তাতে প্ৰতি ছেকেণ্ডতে ৰিস্ক থাকিব আপোনাৰ লগত যিসকল সহপাঠী থাকিব সেইটো কাৰণে তাতে গৈ এইবিলাক ভুল নকৰিব আৰু মেডিকেলৰ সময়ত সেইটো ভুল কেতিয়াও নকৰিব পিছত আপুনি ঘৰত যেতিয়া আহিব ঘৰত খাই আপুনি যি কৰে কৰি থাকিব কোনো অসুবিধা নাই আপোনাৰ কোনো একো নকৰে কিন্তু ডিউটিৰ সময়ত লগতে আপোনাৰ মেডিকেলৰ সময়ত লগতে ট্ৰেইনিঙৰ সময়ত বা আপুনি য'তে নাথাকে তেনেকুৱা সময়ত আৰু য'ত আপোনাক দিবলগীয়া থাকে চৰকাৰে আপোনাক দিবই নিজে য'ত আপোনাক দিবলগীয়া থাকিব তাত নিজেই দিব আৰু মদ খোৱা কথাটো বা নিচা কৰা কথাটো তাতেই প্ৰযোজ্য হয় য'ত আপুনি নিজৰ জীৱনৰ কোনো ৰিস্ক নাথাকে আপুনি ফ্ৰীলি থাকিব পাৰে ধৰি লৈছোঁ আপুনি ঘৰত আছে ঘৰত আপুনি মদ খাই নিজৰ মত যি কৰে কৰি থাকিব পাৰিব কিন্তু তাতে যদি মদ খাই আপুনি আপোনাৰ নিজৰ লগতে বাকী কেইজনৰ অসুবিধা হ'ব আৰু তাতে অসুবিধা হ'ব লগতে আপোনাক শাস্তিও দিব এনেকুৱা নহয় যে ফৌজত আপোনাক মদ খালে এৰি দিব তাত শাস্তি থাকে সেইটো কাৰণে আগতীয়াকৈ আপুনি মদৰ পৰা বা আপুনি যদি নিচা কৰি ভাল পায় তেন্তে ঘৰত আহি আপুনি কৰক কিন্তু বাহিৰত সেইটো কথা কেতিয়াও নচলিব আৰু ট্ৰেইনিং সময়তে নচলিব আৰু সেনেকুৱা ভুল নকৰিব কাৰণ ট্ৰেইনিঙৰ সময়ত যদি কেনেকুৱা কেনে নিচা কৰে তেন্তে আপোনাৰ দেহৰ যথেষ্ট ক্ষতি হ'ব আৰু আমি সকলোৱে জানো নিচাজাতীয় দ্ৰব্য আমাৰ দেহৰ কাৰণে হানিকাৰক আৰু পেৰামিলিটেৰী ফৰ্চত মিলিটেৰীত যদি আপুনি জীয়াই থাকিবলগীয়া হয় তাত যদি চাকৰি কৰিবলগীয়া হয় আপোনাৰ শৰীৰটো সদায় ফিট হৈ থাকিব লাগিব শৰীৰ ফিট তেতিয়াই হৈ থাকিব যেতিয়া আপুনি হাইজেনিক বস্তু খাব ভাল বস্তু খাব সেইটোৱে কথা আৰু বাকী ইমান অসুবিধা নাই মেডিকেল আপোনালোকে ভালকৈ দি আহক ডকুমেণ্টবিলাক সকলোৱে ৰেডি কৰক ডকুমেণ্টৰ ভিডিঅ' যদি আপোনালোকে চোৱা নাই চাই ল'ব যিটো কাষ্টৰ আপোনাৰ OBC যদি হয় OBC কাষ্টখন লাগিব চেণ্ট্ৰেল কাষ্ট ষ্টেট কাষ্ট SC যদি হয় SC কাৰণে যিটো ফৰ্মেট দিয়া আছে নটিফিকেশ্যনত সেইটো ফৰ্মেটত লাগিব বা আপোনাৰ ষ্টেটখনো লৈ যাব ST কাৰণে ষ্টেটখন লৈ যাব ষ্টেটখনৰ লগতে যিখন চেণ্ট্ৰেলৰ ফৰ্মেট দিয়া আছে SC ST কাৰণে সেই ফৰ্মেটটো লৈ যাব ডমিচাইলৰ কাৰণে PRC ভেৰিফিকেশ্যনৰ কাৰণে আপোনাৰ ডমিচাইলখন লৈ যাব এফিডেভিট যিখন আছে সেইখন লৈ ল'ব তাৰপিছত আপোনাৰ বাকী ডকুমেণ্ট মেট্ৰিক লেভেলৰ যিবিলাক ডকুমেণ্ট আছে সেইবিলাক লৈ ল'ব মেট্ৰিকৰ মাৰ্কশ্বিট চাৰ্টিফিকেট এডমিট কাৰ্ড ভোটাৰ ID পান কাৰ্ড আধাৰ কাৰ্ড যিবিলাক আছে আপোনাৰ ডকুমেণ্ট গোটেইখিনি লগত লৈ যাব আৰু PRC কাৰণে পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেটৰ কাৰণে ডমিচাইলখন হ'লেই চলি যাব PRCখন তেওঁলোকে বিলিভ নকৰে অসমৰ যিখন PRC তেওঁলোকক নালাগে তেওঁলোকক কিখন লাগিব এফিডেভিট যিখন হয় ডমিচাইল লিখা থাকিব কোৰ্টৰ যিখন মেজিষ্ট্ৰেটে চাইন কৰা থাকিব সেইখন আপোনালোকে লৈ যাব আৰু নতুন চাৰ্টিফিকেট লাগিব পুৰণা চাৰ্টিফিকেট লাগিব কিবা লাগিব কিবা লাগিব EWC কিবা লাগিব ধেৰ কথা কৈ আছে কিন্তু ফৰ্মেটটোত আপোনালোকে বনাই ল'ব লাগিব যেতিয়া নটিফিকেশ্যনটো আহিছে আপুনি তেতিয়াহে কাগজটো বনাব তাৰ আগতে কিবা বনাই ৰাখিব নেকি যথেষ্ট লোকে কৈ আছিলে যে তাৰ আগৰ লাগে কিবা লাগে তেনেকুৱা কোনো কথা নাই নটিফিকেশ্যনত যিটো ফৰ্মেটত দিয়া আছে EWSৰ কাৰণে আমাৰ SC কাৰণে ST কাৰণে OBC কাৰণে হাই টেনচেচ ৰিলেক্সেশ্যনৰ কাৰণে NXR ৰেট সেই সকলোবিলাক আপোনালোকে ফৰ্মেটৰ মতে যেনেকৈ দিয়া আছে তেনেকৈ বনাই ৰেডি কৰি লওক আৰু সেইকেইখনে লৈ যাব নতুন পুৰণা বুলি কথা নাই ডকুমেণ্ট লেটেষ্ট হ'লে বেছি ভাল যিমান নতুন হ'ব সিমান ভাল আৰু পুৰণা যিকেইখন লাগে ধৰি লৈছোঁ আপোনাৰ ডমিচাইলখন পুৰণা হ'লেও 2 এদিন পুৰণা হ'লেও চলি যাব কিন্তু যিমান পাৰে আপোনালোকে লেটেষ্ট বনাই লওক তাতে যিহেতু ডেটৰ ইমান কথা নাথাকে তথাপিও নতুন হ'লে বেছি ভাল হয় আৰু EWSৰ কাৰণে পুৰণা চাৰ্টিফিকেট হ'লেহে আপুনি
নতুন ফৰমেটত বনাব পাৰিব ডিসি অফিচতে হওক বা জটিন হওক আপুনি যিখন ফৰমেট আগৰখন দেখালে আপোনাক নতুনখন বনাই দিব সেইটো কাৰণে সেই হিচাপত আপোনাৰ ডকুমেণ্টকেইটা ৰেডি কৰি লওক খোৱা পাত অলপ ধ্যান দিব আৰু আগদিনাখন গৈ বৰ বেছি বস্তু নাখাব যিসকলৰ প্ৰেচাৰ হাই থাকে তেওঁলোকে ছাগলী মাংস নাখাব গৰমজাতীয় বস্তু নাখাব যিসকলৰ প্ৰেচাৰ নৰ্মেল আছে তেওঁলোকে একো কথা নাই খাব পাৰে আৰু যদি তেনেকুৱা ধৰণৰ মেডিচিন ইউজ কৰিব লাগে থাকে দুদিন বা তিনিদিনৰ আগতে কৰিব যাতে পেচাবত কোনো কাৰণতে ধৰা নপৰে টেবলেট খালে মেডিচিন খালে পেচাবত ধৰা পৰি যায় আৰু বেছি মদ খালে আপোনাৰ তেজত ধৰা পৰি যাব পাৰে বা পেচাবত ধৰা পৰি যাব পাৰে সেইটো কাৰণে এনেকুৱা ধৰণৰ ভুল নকৰিব।